মৰমৰ ছাত্ৰ ছাত্ৰীসকল অইল ইণ্ডিয়া লিমিটেডৰ অন্তৰ্গত অইল দীক্ষা প্ৰকল্পৰ পাঠদান সেৱালৈ তোমালোকক স্বাগতম জনাইছোঁ সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আমি তোমালোকৰ তৃতীয় অধ্যায় তথ্যৰ ব্যৱহাৰৰ বিষয়ে আলোচনা কৰি আছোঁ আজি আমি এই পাঠটোত সন্নিৱিষ্ট হৈ থকা মধ্যমা আৰু দণ্ড চিত্ৰৰ বিষয়ে আলোচনা কৰিম প্ৰথমে আমি মধ্যমাৰ বিষয়ে আলোচনা কৰোঁ এই বিষয়টো আলোচনা কৰাৰ আগতে প্ৰথমে আমি প্ৰশ্ন এটা সমাধান কৰোঁ আহা প্ৰশ্নটো হৈছে থাৰ্টি ফাইভ থাৰ্টি টু থাৰ্টি ফাইভ ফৰ্টি টু থাৰ্টি ফ'ৰ থাৰ্টি টু থাৰ্টি এইটৰ মধ্যমা উলিওৱা আমাক এই সংখ্যাকেইটা দিয়া আছে কিবা এটা তথ্য দিয়া আছে এই তথ্যটোৰ পৰা আমি মধ্যমা উলিয়াব লাগে মধ্যমা উলিয়াবলৈ হ'লে এটা কথা মন কৰিবা আমি যিদৰে বহুলক উলিয়াওতে বহুলক নিৰ্ণয় কৰিছিলোঁ আমি আগৰ ক্লাছত তাত আমি প্ৰথম কি কৰিছিলোঁ সংখ্যাবোৰক উদ্ধক্ৰমত সজাই লৈছিলোঁ উৰ্দ্ধক্ৰম মানে কি বুজি পাইছানে সৰুৰ পৰা ডাঙৰলৈ এতিয়া আমি ইয়াত চাওঁচোন এই সংখ্যাবোৰৰ ভিতৰত আটাইতকৈ সৰু কোনটো সৰুৰ পৰা আমি ডাঙৰলৈ লিখি যাম আটাইতকৈ সৰু হৈছে কিমান থাৰ্টি টু আমাৰ থাৰ্টি টুকেইটা আছে দুটা দিয়া আছে সেইকাৰণে থাৰ্টি টু দুটা লগতে লিখিম তাৰপিছত আহিব থাৰ্টি ফ'ৰ কমা তাৰপিছত আহিব কিমান থাৰ্টি ফ'ৰ তাৰপিছত থাৰ্টি ফাইভ তাৰপিছত আকৌ থাৰ্টি ফাইভ দুটা আছে কাৰণে দুবাৰ লিখিলোঁ থাৰ্টি ফাইভ তাৰপিছত থাৰ্টি এইট তাৰপিছত ফৰ্টি টু চ' আমাৰ কেইটা সংখ্যা হ'ল ওপৰত সংখ্যা আছিলে এক দুই তিনি চাৰি পাঁচ ছয় সাত ইয়াত আমাৰ সাতটা হৈছে নাই চাওঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত ছ' এইকেইটা হ'ল আমাৰ উৰ্ধক্ৰমত আমি সংখ্যাকেইটা সজালোঁ হয়নে এইটো চোৱা তোমালোকে দেখোঁতে গম পাইছা থাৰ্টি টু থাৰ্টি ফ'ৰ থাৰ্টি ফাইভ থাৰ্টি এইট ফৰ্টি টু সৰুৰ পৰা ক্ৰমান্বয়ে ডাঙৰলৈ আগবাঢ়ি গৈছে চ' ইয়াত আটাইতকৈ সৰু সংখ্যা হ'ল থাৰ্টি টু আৰু ডাঙৰ হ'ল ফৰ্টি টু ঠিক আছে এতিয়া আমি ইয়াৰ পৰা আমি মধ্যমাহ উলিয়াব লাগে মধ্যমাহ কওঁতে তোমালোকে অলপ ধাৰণা হৈছে চাগে মধ্যমাহ মানে হৈছে মধ্য মান মানে মধ্য মানে হৈছে মাজৰ মান হয়নে চ' ইয়াত আমি মন কৰা কেইটা সংখ্যা আছে সাতটা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত তেন্তে সাত সাতটা সংখ্যা থাকিলে মাজৰ সংখ্যাটো কি হ'ব মন কৰাচোন তোমালোকে ভাবিছোৱা এইফালে চোৱা থাৰ্টি টু থাৰ্টি টু থাৰ্টি ফ'ৰ এফালে তিনিটা আৰু এই থাৰ্টি ফাইভৰ পিছত থাৰ্টি ফাইভ থাৰ্টি এইট ফৰ্টি টু এফালে তিনিটা এফালেও তিনিটা মাজত কিমান থাকিলে মাজত কিমান থাকিলে থাৰ্টি ফাইভ হয় মন করাচন থার্টি টু থার্টি টু থার্টি ফোর এই থার্টি ফাইভ আর এই ফলে থার্টি ফাইভ থার্টি এইট ফর্টি টু মাজত কি থাকিলে থার্টি ফাইভ থাকলে তো সেই মাজত আছে সেই মাজর সংখ্যাটে মধ্যমা বুলি কোয়া হয় তেনে আমার যে তথ্য দিয়া আছে এই তথ্যটর মধ্যমা কিমান হব থার্টি ফাইভ আমি লিখে পড় মধ্যমা কিমান হব মধ্যমা মধ্যমা হ'ব থাৰ্টি ফাইভ এই তথ্যটোৰ মধ্যমা কিমান হ'ব থাৰ্টি ফাইভ বুজিব পাৰিছানে তোমালোকে আৰু এটা উদাহৰণ লৈ কৰি চাবা মধ্যমা উলিয়াই চাবা তেতিয়া তোমালোকৰ স্পষ্টকৈ তোমালোকে স্পষ্টকৈ বুজি পাবা আৰু এইটো লিখি ল'বা তোমালোকে এতিয়া আমি দ্বিতীয় টপিক দণ্ডচিত্ৰৰ বিষয়ে আলোচনা কৰিম আহাচোন আলোচনা কৰোঁ ছাত্ৰ ছাত্ৰীসকল আমি সপ্তম শ্ৰেণীত দুই ধৰণৰ দণ্ডচিত্ৰৰ বিষয়ে আলোচনা কৰিম এটা হ'ল দণ্ডলেখ আৰু দুই নম্বৰটো হৈছে দ্বৈত দণ্ডলেখ ইয়াৰ বিষয়ে আমি বহলভাৱে ইয়াৰ পিছৰ পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম ছাত্ৰ ছাত্ৰীসকল আজিলৈ ইয়ালৈকে বুজালোঁ যদি তোমালোকে কিবা বুজি নোপোৱা থাকে তেন্তে সুধিবা ধন্যবাদ